মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চৌব্বিশ ঘণ্টাৰ পূৰ্বে ঘোষণা কৰিছিল সুনীল গগৈ জীৱিত অৱস্থাত আছিল সুনীল গগৈ বৰ্তমান পলায়ন কৰিছে তাৰ পিছৰ সুনীল গগৈ ক'ত হেৰাল ইয়াৰ উত্তৰ বিচাৰি পোৱা নাই আৰক্ষীৰ এনে এটা হঠাৎ যিহেতু নেকি সুনীল গগৈৰ পলায়নৰ দায়িত্ব তেওঁৰ তেওঁক প্ৰদান কৰা হৈছে চি আই ডি এ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চৌবিছ ঘণ্টাৰ পূৰ্বে তেওঁ ঘোষণা কৰিছে যে সুনীল গগৈ জীৱিত অৱস্থাত আছে কিন্তু সুনীল গগৈয়ে বৰ্তমান পলায়ন কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কোৱা মতে যিহেতু নেকি সুনীল গগৈৰ যিটো নেকি হত্যা তেওঁৰ ডেড বডি তেওঁৰ ডেড বডিটো পোৱাৰ পিছতে তেওঁক যিহেতু নেকি পৰিস্মৰণ কৰা হৈছিলে সেইটো সুনীল গগৈ নহয় আৰু যিহেতু নেকি পলায়নকাৰী পলায়ন যোনে নেকি পলাই যায় সেই পলাই যোৱা মানুহজনক ঘূৰাই অনাটো ইমান সম্ভৱ নহয় বুলি কৈছে যিহেতু নেকি তেওঁৰ দুটা কথাই গম পায় যিহেতু নেকি ডেড বডিটো সুনীলৰ নহয় আৰু সেই ডেড বডিটো বেলেগৰ হয় যিটো নেকি ডেড বডিটো সুনীল এতিয়া পলায়ন অৱস্থাত আছে পলাতক অৱস্থাত আছে কোন জেগাত আছে এতিয়ালৈকে সিদ্ধান্ত কৰিব পৰা নাই কোন জেগাত আছে এতিয়া তেওঁক বিচাৰি উলিয়াব পৰা নাই সুনীলকো কিন্তু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা কথাই কৈছে যিহেতু নেকি আমাৰ অসম পুলিচ বহুত এক্সপাৰ্ট হয় যিহেতু নেকি যিকোনো হত্যাকাৰীয়ে দেশ বিদেশত যায় যিহেতু নেকি দেশ বিদেশত হত্যাকাণ্ড এইটো চাঞ্চলোকৰ হত্যাকাণ্ড হত্যা কৰি কৰি পলাই গুচি যায় বাহিৰত পলাই গুচি যায় যেনেকুৱা ডুবাই আৰৱত মানে বেলেগ বেলেগ জেগাত ম্যানমাৰ হওক যিকোনো জেগাত দূৰ দূৰ জেগাত গুচি যায় কিন্তু আমাৰ অসম পুলিচে সেইবিলাক হত্যাকাৰীবোৰক ধৰি আনে ধৰি আনি চাৰ্জিট দাখিল যিহেতু নেকি ক'ৰ্টত দাখিল কৰে আৰু তেওঁলোকক শাস্তি দিবলৈ সক্ষম হৈ আহিছে এতিয়ালৈকে আমাৰ অসম পুলিচে সেইটো কথা সকলো স্পষ্টকৈ জনাই দিছে আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আগতেও তেনেকুৱা বহুতো হত্যা চাঞ্চলক হত্যাকাৰী হত্যা কৰি পলাই গৈছিল সেই হত্যাকাৰীবিলাকক আমাৰ অসম পুলিচে আনি তেওঁলোকক শাস্তি দিবলৈ সক্ষম হৈছে এতিয়াতো ৰিচেণ্টলি এনেকুৱা হত্যাকাৰী এতিয়া চলি আছে তেওঁলোককো শাস্তি দিবলৈ সক্ষম হৈছে আৰু যিহেতু নেকি সুনীল গগৈ আশাবাদী যে সুনীল গগৈকো যদি পলাতক অৱস্থাত আছে তেওঁকো ধৰি আনিবলৈ আশাবাদী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সকলো মানে স্পষ্টকৈ কৈ জনাই দিলে এই সমগ্ৰ তদন্ত প্ৰক্ৰিয়াৰ যিহেতু নেকি দায়িত্ব লৈছে এতিয়া চি আই ডি এ সকলো তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিব চি আই ডিয়ে সকলো কথা এতিয়া স্পষ্টকৈ টনতকৈ লৈ আছে চি আই ডিয়ে এই সুনীল গগৈৰ সন্ধানত এতিয়া সুনীল গগৈৰ সন্ধানত এতিয়া চি আই ডিয়ে অভিযান কৰিবলৈ আৰম্ভ কৰিবলৈ লৈছে বিভিন্ন ৰেল ষ্টেশ্যনৰ পৰা বিভিন্ন চি চি টিভিৰ পৰীক্ষা কৰিব চি আই ডিয়ে ঢকুৱাখানাৰ এই ঘটনা সংঘটিত কৰি সুনীল গগৈয়ে ৰেল যোগেৰে পলায়ন কৰিছে নেকি সুনীল গগৈয়ে সেয়া চি আই ডিয়ে তদন্ত কৰিব সেয়া বিচাৰ কৰিব ৰেল ষ্টেচনত সকলো চি চি টিভি ফুটেজত তেওঁ বিচাৰ কৰিব চি আই চি আই ডিয়ে এইটো নিশ্চিত হৈছে ঢকুৱাখানাৰ পৰা বিমান যোগেদি তেওঁ পলায়ন কৰা নাই এইটো নিশ্চিত হৈ পৰিছে যিহেতু নেকি চি চি টিভিৰ ফুটেজ সেইটোৰ বিষয়ে তেওঁলোকে তদন্ত কৰিব সুনীল গগৈৰ বিৰুদ্ধে ঢকুৱা সংঘটিত হোৱাৰ পিছতে সকলোৱে ঢকুৱাখানাৰ মুণ্ডহীন মৃতদেহটো সুনীল গগৈ বুলি ধাৰণা কৰিছিল গতিকে সুনীল গগৈক কোনোৱে সন্দেহ কৰা নাছিল তেওঁক সুনীল গগৈক সেয়েহে সুনীল গগৈ পলায়ন কৰিবলৈ যথেষ্ট তেওঁ সময় পাইছিল সেইখিনিতে সুনীলে বাছয যোগে শিলিগুৰিলৈ গৈ নেপাললৈ নেপাললৈ গৈ পলায়ন কৰাৰ আকাংক্ষা কৰা হৈছে চি আই ডিয়ে এই যোগে সন্দেহ প্ৰকাশ কৰিছে অৰুণাচল পাহাৰত আত্মগোপন কৰি থাকিব পাৰে সুনীল গগৈয়ে সেয়েহে সুনীল গগৈয়ে আলোকচিত্ৰ অৰুণাচল আৰক্ষীলৈ প্ৰেৰণ কৰাৰ সিদ্ধান্ত লৈছে চি আই ডিয়ে কিন্তু চি আই সুনীল গগৈ কত হৈছে চি আই ডি নিশ্চিত যে গগৈ চি আই ডিয়ে নিশ্চিত যে সুনীল গগৈ এতিয়া বেজভূষা তেওঁ গোটেই ফেচ গোটেই সকলোখিনি তেওঁ সলনি কৰিছে ইতিমধ্যে সুনীল গগৈ এতিয়া তেওঁৰ ভেজ পোছাক সকলো টেলিভিছন চেনেলত তেওঁ সম্প্ৰচাৰিত হৈছে সুনীল গগৈ এতিয়া আত্মগোপন কৰি আছে আৰু সকলো বেলেগ বেলেগ জেগাত তেওঁ বেজ পোচাক আৰু নিজৰ ফেচ তেওঁ চেঞ্জ কৰিছে অসম আৰক্ষীৰ পৰাও অসমত বিভিন্ন আৰক্ষী চকীলৈ তেওঁৰ সুনীল গগৈয়ে আলোকচিত্ৰ প্ৰেৰণ কৰা হৈছে সেয়েহে সুনীল গগৈয়ে এতিয়া য'তে আছে তেওঁক বিচাৰি উলিয়াবলৈ সক্ষম হ'ব আমাৰ অসমৰ আৰক্ষীয়ে সেইটো কাৰণে মই এই ভিডিঅ'টো বনালোঁ তো আপোনালোকে মোৰ ভিডিঅ'টো যদি চাই ভাল পালে প্লিজ আপোনালোকে লাইক শ্বেট কৰে আৰু কমেণ্ট কৰি জনাব তো ঠিক আছে বাৰু বাই বাই নতুন এটা ভিডিঅ' আপোনালোকক লগ পাম